আমি সম্পূর্ণ স্বাধীন দেশের মানুষ নহয়, আমি ইংল্যান্ডের আর্হিতে সদা, সেইকারণে সদা, যত সৰু অৱস্থাৰ ইংৰাজী, হিন্দী, সংস্কৃত, বঙালী ভাষা এটাইবোৰ মগজুত সুমুৱাই দিয়ে, তাৰপৰা কোনোটোৱেই মানে সম্পূৰ্ণ নহয়। তাৰপৰা আহি গ'ল, ডাঙৰ হৈ গ'ল, পাপা মামি বুলি ক'লে, ফাদাৰ মাদাৰ বুলি ক'লে নিজৰ অসমীয়া ভাষাটো পাহৰি যায়। পাহৰি গৈ গ'লে কি হৈ যায়, ভাষা, কলা, কৃষ্টি, সাংস্কৃতি অবিহনে দেশৰ উন্নতি সাধন নহয়। আমাৰ শিক্ষাটো তেনেকুৱা মানে, এই বিশ্ব সন্মিলনত দেখা পোৱা যায় বিশ্বৰ শতকৰা 30% চাইণ্টিষ্ট ইণ্ডিয়া, সব আউট অফ ইণ্ডিয়া, ভাল ভাল ডক্টৰ, ভাল ভাল ইঞ্জিনিয়াৰবোৰ সব আউট অফ ইণ্ডিয়া, ভাৰতীয় পইচাৰে পঢ়ে, লোকৰ দেশ ডেভেলপ কৰে, মৰিব সময়ত মৰাশতো লৈ আহে, সেইটো ভাৰতীয় শিক্ষা। আমাৰ আচলতে কি হ'ল, আমাক এতিয়া স্বাধীন দিছিল আম্বেদকাৰে, য'ত যি দুজোপা গছৰ তলত চহী গৈছিল, মই দুৰাতি অধ্যয়ন কৰি পালোঁ আম্বেদকাৰে কিয় ৰাতি 3:30 বজাত চহী কৰিছিল। তেওঁ চাগে খুব সম্ভৱ কৰা নাছিল, ভাৰতীয় সংবিধানখন ভুল আছিল, তেওঁক মাৰি পেলাম বুলিয়েই কৈছিল চাগে, নে গুলিয়াই মাৰিম বুলি কৈছিল। সেই সময়ৰ গৱৰ্ণৰ কোন আছিল, লৰ্ড পাউণ্ডবেটেন আছিল, ব্ৰিটিছে জানিছিল ভাৰতীয় মানুহবিলাক বহুত টেলেণ্টেড, সিহঁতক ব্ৰেইন ড্ৰেইন নকৰিলে সিহঁতক বিপৰ্যয় হ'ব, সেইকাৰণে ইজৰাইলৰ পৰা এটুকুৰা, কানাডাৰ পৰা এটুকুৰা চুৰ কৰি আনি বিশ্বৰ আটাইতকৈ গণতান্ত্ৰিক দেশৰ সংবিধানখন ডাঙৰ বুলি ঘোষণা কৰি ভাৰতক স্বাধীন দিলে, যাৰ বাবে তোমাৰ ডিঙিটো যদি কাটি দিয়া সাক্ষী প্ৰমাণ নহ'লে কটাটো বাজে তুমি মৰি থাকা। আমি যে এংলো ইণ্ডিয়া, ব্ৰিটিছৰ আদাতে থাকি গ'ল, আমাৰ গাড়ীৰ ষ্টেংটো ক'ত থাকে, সদায় ৰাইটত থাকে। যিবোৰ দেশ ভাৰততকৈ পিছত স্বাধীন হ'ল, চাইনা, টাইৱান, জাৰ্মান, জাপান, ফ্ৰান্স, সিহঁতৰ সদায় লেপটপ থাকে, সিহঁতৰ নিজৰবোৰ বিয়াই। আৰু বিশ্বখনত দেখিছোঁ, বিশ্বৰ 195খন দেশৰ তাত 13খন দেশে ইংৰাজী কয়, বাকীবোৰ সব মাতৃভাষাতে ক'ব। আজি চাইনা, টাইৱান, জাৰ্মান, জাপান, ফ্ৰান্স, সিহঁতৰ নিজৰ মাতৃভাষাত শিক্ষা দিয়াৰ কাৰণে ইহঁতৰ ল'ৰা ছোৱালীবিলাক বহুত ডেভেলপ, খেলৰ পৰা ধৰি চাইণ্টিষ্টৰ পৰা ধৰি টেকন'লজিত যিমান চোকা, সেইটো আমাৰ ভাৰতীয় ছাত্ৰ ছাত্ৰীয়ে সিমান চোকা নহয়, আমাৰতো ব্ৰেইন ড্ৰেইন হৈ আছে। সেইকাৰণে দুখ বেদনাবিলাক সেইখিনিত লাগে মানে, আমিহে ভুল কৰিছোঁ, সেইকাৰণে তোমালোকতো ভুল কৰা নাছিলা, আমাৰ বুজিব নাপায়, সেইকাৰণে এডুকেশ্যন ছিষ্টেমটো চেঞ্জ কৰিবলৈ কৈছোঁ। MGMত প্ৰথমগৰাকী মহিলা ইঞ্জিনিয়াৰ তাত আছে, এডুকেশ্যন মিনিষ্টাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী, এইটো কি বোলে MGMৰ দিন মেডাম আছিল, তেতিয়া মই কৈছোঁ যি পৰ্যন্ত ভাৰতীয় কলা, কৃষ্টি, সংস্কৃতি বিকাশ নহয়, সেই পৰ্যন্ত দেশৰ উন্নতি, আৰু প্ৰত্যেকটো ৰাজ্যত ক্লাছ তেওঁলোকে নিজৰ মাতৃভাষাত শিক্ষা দিবলৈ কৈছোঁ, তেতিয়া মগজুটো বিকাশ হয়, মগজুটো বিকাশ হ'লে দেশকেইটা জয় জয়ময় মই হ'ব, নহ'লে যি সেই পৰ্যন্ত নহ'লে কেতিয়াও দেশৰ উন্নতি সাধন নহয়। সেইকাৰণে বাকীবোৰ দেশ ডেভেলপ হৈ গৈছে, আমাৰ দেশ হিয়েনচাঙে হিমালয় পৰ্বতটোত খোজকাঢ়ি ভাৰতৰ নালন্দা বিশ্ববিদ্যালয়ৰ শিক্ষা আৰু জ্ঞান লৈ আমাৰ শিক্ষা জ্ঞানবিলাক তেওঁলোকে টোপোলা বান্ধি লৈ গুচি গ'ল, সেইকাৰণে সিহঁতৰ দেশ ডেভেলপ হৈ গ'ল। গোটেই ভাৰতীয় শিক্ষা, কলা, কৃষ্টি, সাংস্কৃতি সিহঁতে লৈ কোনোদিন ইংৰাজী নকয়,